এক বটলত কিমান 30 টকা তো আচ্ছা এতিয়া এটা কথা নহয় আপোনালোকৰ এই যে দলংখন যে বনাই আছে এই দলংখন যদি হৈ যায় তেতিয়া আপোনালোকৰ এই দোকানখনটো নাইকিয়া হৈ যাব ন নাইকিয়া হৈ যাব তেতিয়া হা নাইকিয়া হৈ যাব আপুনি কিমান বছৰৰ পৰা দোকান দি আছে মই আজি 3 বছৰমান হৈছে ইয়াতে দি থকা না হেয়া নহয় দেগলীয়া ঘাটত ইয়াত কি পায় চাইমত দিনটোত কিমান বিক্ৰী হয় দিনটো 10-12টা মান বিক্ৰী হয় আচ্ছা বন্ধুসকল এতিয়া আমি উপস্থিত আছোঁ চেলেক ঘাটতে মানে ধুনাগুৰি যিখন দলং এখন দলংখন হৈ আছে দেখিছে ইয়াৰ দলঙৰ ভিডিঅ' আমি প্ৰায় দিয়ে থাকোঁ আজি দলঙৰ ভিডিঅ' বনাবলৈ অহা নাই আহিছোঁ আমি যাম এতিয়া অসম সাহিত্য সভালৈ আৰু অসম সাহিত্য সভাৰ পৰা আপোনালোকক ধুনীয়াকৈ এটা ভিডিঅ' বনাই দেখুৱাম যিসকল অসম সাহিত্য সভালৈ যোৱা নাই মানে নাৰায়ণপুৰ অধিৱেশনলৈ নাই যোৱা তেখেতসকলে চাব পাৰিব এয়া চাওক একদম দলঙৰ কনষ্ট্ৰাকশ্যনৰ কামৰ কাষতে আছোঁ আৰু ইয়াৰ পৰা আমি যাম নাৰায়ণপুৰলৈ দেখাই যাম কেনেকৈ যাম আৰু অসম সাহিত্য সভাত কি চলি আছে কেনেকৈ চলি আছে দেখাবলৈ যত্ন কৰিম এইটোৱে হ'ল পুৰণি ঘাটটো আৰু এই ঘাটটো আজি কেনেদৰে পাৰ হৈ যাম কেনেকৈ মানুহ পাৰ কৰিব দেখাই দিম আৰু কাষত আছে সেইখন দলংখন আৰু এই দলঙৰ কাম ধুনীয়াকৈ চলি আছে দেখিছে বহুদিন দলঙৰ ভিডিঅ' বনোৱা নাই এইকাৰণে বনোৱা নাই দলঙৰ কামখিনি এতিয়া যিখিনি চলি আছে খুঁটাবিলাকৰ তললৈ কাম চলি আছে ওপৰত একো আপোনালোকে কাম নেদেখে দেখিব বনোৱাবিলাকে কাম কৰি থকা কিন্তু এইটো নেদেখে যে এই দলংখনৰ মানে কিমান ডেভেলপ হৈছে একচুৱেলি তললৈ বহুত বঢ়াব লাগিব প্ৰত্যেকটো খুঁটা মানে 40 মিটাৰ 60 মিটাৰ এনেকৈ আছে সেইবিলাক বঢ়াব লাগিব গতিকে তলৰ কাম চলি আছে কাৰণে ভিডিঅ'খিনি বনোৱা নাই কিন্তু কনষ্ট্ৰাকশ্যনৰ কাম এইবিলাক মানুহ খুব খৰতকীয়াকৈ লাগি আছে এতিয়া এইখন দোকান দেখিছে আমাৰ ঘাটবিলাকৰ কাষত এনেকুৱা ধুনীয়া ধুনীয়া দোকানবোৰ থাকে ন দোকানবোৰ থাকে পৰাণৰ নিচিনা ল'ৰাবোৰ আহি পেলাই চাইমদ খাই বুটৰ লগত টেষ্ট পায় মানে যিবিলাক চাইমদ এভেইলেবল নহয় চব জেগাতে মাজুলীৰ এই মিচিং যিটো পনীয় মানে ট্ৰেডিশ্যনেল ৱাইন হয় এইটো এভেইলেবল হয় দুটা মানে থাকে এটা বগা আপুং এটা ক'লা আপুং আৰু ইয়াত ক'লা আপুংটো খাবলৈ মানুহ অকণমান বেছি বিচাৰি ফুৰে আৰু এখন ধুনীয়া এনেকুৱা দোকান দি চলি থকা এটা পৰিয়াল হয়তো আৰু 3 বছৰৰ পিছত বেলেগ কামত লাগিব লাগিব কাৰণ এখন বন্ধ হৈ যাব আৰু এইখন দেখিছোঁ এইখন আপোনালোকক দি দিছোঁ ইয়াতে কেনেকৈ চলে সেইটো চাই লওক দেই এতিয়া মানে পথালি ঘাট হৈ আছে এতিয়া মানে চুটি দুটা ঘাট হৈ আছে আৰু সেই ঘাট দুটাৰ সময়সীমাটো এইটো চাই লওক ৰাতিপুৱা 7টা বজাত 8:30 চাৰে 11টাত এইপাৰৰ পৰা যাব আৰু এইফালে কিমানত মৰ্ণিং এনেকৈ চাই লওক ইফালে আহিছে নাওখন অকণমান দেখাই দিছোঁ ইখন নাও আমাক নিবৰ কাৰণে আহি আছে আৰু এইখন নাৱত উঠি আমি প্ৰথমতে সিপাৰলৈ যাম এইটো হ'ল লুইট ঘাটটো মানে লুইট চেলেক এইখন লুইটৰ ওপৰত হৈ আছে দলংখন যে এইখন হৈ আছে আৰু এই লুইটৰ ঘাটৰ এখন নাও এই নাওখন পাৰ হৈ আমি সিপাৰলৈ যাম আৰু সিপাৰৰ যিটো চাপৰি আছে মাজৰ চাপৰি সেইটো চাপৰি পাৰ হৈ আমি ধুনাগুৰি ঘাট পাম আৰু ধুনাগুৰি ঘাট পাৰ হৈ পেলাই আমি বিহপুৰীয়া পাম বিহপুৰীয়াৰ পৰা নাৰায়ণপুৰ পাম বেছি দেৰি নালাগে মাজুলীৰ পৰা খুব চমু আৰু দলংখন হ'লেতো আৰু বহুত বেছি চমু হ'ব ভাবিব নোৱাৰা চমু হ'ব আৰু এইবোৰ নাও ইয়াত নষ্টালজিক হৈ যাব আৰু 3 বছৰ 4 বছৰ পিছত এই নাওবোৰ ইয়াত নচলিব আৰু চলিব পেচেঞ্জাৰৰ কাৰণে সেইটো নচলিব এইখন নাও পাব নহয় চেলেক ঘাট আৰু ধুনাগুৰিৰ মাজত যিটো চাপৰি আছে নহয় অভাৱনীয় হাৰত মানে ইয়াত বৃদ্ধি পাইছে এইবোৰ বগৰী দেখিছেনে ওপৰত অকণমান জুম কৰি দেখাই দিয়া মস্তি বগৰী এইবোৰ কেইটামান বেগত ভৰাই লৈ যাওঁ নেকি লাগি ধৰিলে দেখোন এইফালে দেখিছা নাই এতিয়া লাল হৈ আছে চোৱাহি কি খোপা চোৱা না কি দেখিছা নাই কিমান পকা দেখিছা নাই ৱাও মস্তি মিঠা বেছি ভাল লাগে ব'লা ইফালে আকৌ নাও নাপামগৈ তেওঁতে লৈ যাম অলপ হা দেখুৱাই দিয়া বেগত ভৰাই দিওঁ
মাহি পাই গ'লোহি আমি ধুনাগুৰি ঘাট এইখন মানে ধুনাগুৰি ঘাট আৰু এইখন হ'ল সোৱণশিৰি নদী আৰু প্ৰথম চেলেক ঘাট পাৰ হৈ পেলাই যিখন লোহিত নদী পাৰ হৈছিলোঁ তাৰপিছতে এইখন পাৰ হ'লে আমি লখিমপুৰ মানে বিহপুৰীলৈ যাব পাৰিম আৰু বিহপুৰীৰ পৰা আমি নাৰায়ণপুৰলৈ যাম ইফালৰ পৰা এখন নাও আহি আছে আমাক নিবৰ কাৰণে সিফালেও এখন নাও আৰু এইফালেও এখন নাও আৰু এইটো ঘাট খুব ধুনীয়া নিৰ্মল পানী আৰু এইখন হ'ল সোৱণশিৰি আৰু এই সোৱণশিৰি পাৰ হৈ যাম এতিয়া লখিমপুৰলৈ ইয়াৰ ওপৰতো ব্ৰিজৰ কাম চলি আছে এইটো লাইনৰ ব্ৰিজখন নাই ব্ৰিজখন সিফালে আছে আমি দেখাবলৈ যত্ন কৰিম সিফালৰ পৰা কাম চলিছে বুলি কৈছে গতিকে যাওঁ জাৰ্ণিটো অকণমান চাই থাকক কেনেকৈ আমি নাৰায়ণপুৰ পামগৈ আমি মানে এতিয়া ধুনাগুৰি ঘাটৰ পৰা আহি আছোঁ আহি পেলাই আমি এতিয়া এইফালে বিহপুৰীয়া পাম বিহপুৰীয়া আমি ঠিক টাউন পাওঁ বিহপুৰীয়া টাউনৰ পৰা আমি লেফ্টলৈ গুচি যাম বিহপুৰীয়াৰ পৰা আমি এইখন দিক্ৰং নদী উঠিম এতিয়া আহি আছোঁ পৰন্দ আহি আছে লগত নহয় আৰু এইখন দিক্ৰং নদীৰ ওপৰত এখন দলং খুব সুন্দৰ দলং আছে ইয়াতে এইখন নদীবোৰ এতিয়া শুকাইতো খৰালি বাম হৈ আছে দেখিছে এখন দিক্ৰং নদী আৰু এই দিক্ৰং পাৰ হোৱাৰ পিছতে বিহপুৰীয়া টাউন আৰু বিহপুৰীয়া টাউন আমি পোৱাৰ লগে লগে পাওঁ বুলি কৈ দিম এই তিনিআলিৰ পৰা আমি লেফ্টত যাম লেফ্টত গ'লে আমি নাৰায়ণপুৰ পামগৈ আৰু এইটো চিধা গ'লে আমি নাৰায়ণপুৰ এইফালে গ'লে বদতি মানে মাজুলী আকৌ ওলাবগৈ পাৰি এই মাজুলীৰ পৰা ধুনাগুৰি হৈ পেলাই এইফালেদি আহিছোঁ কিন্তু তুমি যদি এইফালেদি গুচি যোৱা সেইটো চাইডেদি তেতিয়াহ'লে এইটোত গ'লে তুমি আকৌ বদতি হৈ পেলাই তুমি বদতি ঘাট ওলাবাগৈ আকৌ মাজুলী এইফালে গ'লে নাৰায়ণপুৰ এতিয়া আমি নাৰায়ণপুৰ গৈ আছোঁ অ'কে পুনৰ আপোনালোকক দেখাম সাহিত্য সভাৰ ভিতৰৰ পৰা এতিয়া আমি গৈ থাকোঁ সাহিত্য সভালৈ সকলোকে এতিয়া স্বাগতমহে জনাব পৰা হ'লোঁ অসম সাহিত্য সভালৈ জীৱনত একচুৱেলি বহুত এটা ডাঙৰ ইচ্ছা আছিলে এতিয়া ক'বলৈ লাজ লগা কথা কি মানে আজিলৈকে অসম সাহিত্য সভাৰ এনেকুৱা অধিৱেশনলৈ অহা নাই আজিয়ে জীৱনত প্ৰথম আহিছোঁ বহুত ইচ্ছা আছিলে আৰু ওচৰতে হোৱাৰ কাৰণে মাজুলীৰ পৰা নাৰায়ণপুৰ খুব বেছি দূৰ নহয় গতিকে আহিলোঁ আজি দেখাম আপোনালোকক আৰু নিজেও চাম যে অসম সাহিত্য সভা কি হৈ থাকেনো আচলতে গতিকে দেখিছে এইখন মূল তোৰণ অসম সাহিত্য সভাৰ এইফালেদি সোমাই আহিছোঁ যথেষ্ট মানুহ এই সাহিত্য সভা বুলি ক'লে ইমান মানুহ কিয় হয় সেইটো কথাও মই ইমানকৈ নাজানো গতিকে আমি ভিতৰলৈ প্ৰৱেশ কৰিম এতিয়া দুখন তোৰণ আছে তোৰণৰ দুখন প্ৰৱেশদ্বাৰ আছে আমি সোমাই যাম দুইটা এতিয়া যাম ভিতৰৰ ফালে চাম কি চলি আছে আহক যাওঁ ভিতৰলৈ প্ৰথমতে চাই লওঁ কি পৰিৱেশ চলি আছে ক'ত কি হৈ আছে ফুলৰ মানে এটা বাগান মানে বাগিচা এখন বনাই পেলাই অকণমান পৰিৱেশ এটা দিব যত্ন কৰিছে এইফালে অসমৰ কিছুমান প্ৰতিচ্ছবি জাপি আছে আৰু ওপৰত একেবাৰে লগোৱা আছে অসম সাহিত্য সভাৰ যিটো লগো সেইটো লগোৱা আছে খুব ধুনীয়াকৈ মানুহবিলাকে প্ৰায় চেলফি লৈ আছে ইয়াতে এইফালে চেলফি সোমাই আহিছোঁ এইফালে অসমীয়াৰ এটা পৰিৱেশ মাইক চাউণ্ডটোৱে অকণমান ডিষ্টাৰ্ব কৰিব পাৰে দেই ভিডিঅ'টো চাব এয়া অকণমান ফুল তামোল বুলি এনেকৈ ৰুই আৰু এইফালে দেখিছে গোটেই পতাকা এইবিলাক বাঁহৰ খালী অকল বাঁহে দুখন গেটতে তোৰণ বনাই দিছে দেখিছোঁ বহুত লাইট আছে ইলেক্ট্ৰিকেল ৰাতিলৈও হয়তো জ্বলিব এটা বেলেগ ধৰণৰ পৰিৱেশ হ'ব আমি দিনত আহিছোঁ যিহেতু আমি এইটো পৰিৱেশ আপোনালোকক দেখাব নোৱাৰিম বেলেগ ভিতৰত চাগে দেখিবলৈ পাবও পাৰে এতিয়া সোমাই আহিছোঁ এইটো বিজুদা লগ পাইছোঁ আমাৰ আপুনি আজি আহিছে যাবগৈ নে যাম অকলে আহিছে অকলে মোৰ লগত তিনিজন আহিছে বোলো অকণমান ভিডিঅ' বনা পৰিৱেশ এইফালে আছে কাৰ্যালয় অনুসন্ধান উপসমিতি আমাৰ এইফালে কাম নাই দেখিছে সেইফালে সেইটো বনাই থৈছে প্ৰথমতে অনুসন্ধান কৰিব কিবাকিবি যথেষ্ট গাড়ী আৰু এটা কথা কওঁ দেই আমি এটা ভিউ দিম ড্ৰোনেৰে এটা ভিউ দিম সমগ্ৰ সাহিত্য সভাৰ গোটেই পৰিৱেশটো আমি ড্ৰোনেৰে ল'ম আৰু আপোনালোকৰ মাজলৈ এৰি দিম ভিডিঅ'টো চাই থাকক কোন সময়ত দিম এতিয়া আমি অকণ ভিতৰৰ পৰিৱেশবিলাক নিজে চাই লওঁ ক'ত কি হৈ আছে পুনৰ বাঁহৰ তোৰণ এখন বহুত মানুহ কিন্তু কিয় আহিছে সেইটো কথা নাজানো কিতাপ কিনিবলৈ আহিছে নে সাহিত্য সভাৰ চৰ্চা শুনিবলৈ আহিছেনে নাই মানুহ হৈছে কাৰণে মানুহ আহিছে সেইটো কথা নাজানো আৰু মই আহিছোঁ কিন্তু আজিলৈকে অসম সাহিত্য সভাৰ এনেকুৱা অধিৱেশনত অহা নাই আৰু সেইটো কাৰণে আহিছোঁ ভিডিঅ' বনাবলৈ আহিছোঁ আপোনালোকৰ কাৰণে এইফালেদি গুচি যাম তোৰণে নাযাওঁগৈ সেই মানুহ এইবিলাক স্বেচ্ছাসেৱক হ'ব দেই ড্ৰেছ পিন্ধাই থৈছে
অসমৰ ইমান এটা ডাঙৰ প্ৰতিষ্ঠান নহয় অনুষ্ঠান অসম সাহিত্য সভা 1917 চনতে যাৰ জন্ম হৈছিল ইমান বিশিষ্ট ব্যক্তি মহান ব্যক্তিসকলে যোনখন সভাৰ গুৰি ধৰিছিল আৰু যিখন স্বাধীনতা হোৱা আগৰে পৰা চলি আছিল সেইখন সাহিত্য সভাৰ আজি ইমান বিতৰ্ক কিয় মই সেই কথাটো কিন্তু বুজি নাপাওঁ পেপাৰে পত্ৰৰ হওক নিউজতে হওক ইমান বিতৰ্কতাৰ কথা ওলাই থাকে আৰু এতিয়াও এই নাৰায়ণপুৰৰ যিখন অধিৱেশন চলি আছে য'ত আমি এতিয়া আছোঁ দেখিছে পৰিৱেশটো ইয়াৰো কিন্তু বিতৰ্কৰ অন্ত হোৱা নাই এতিয়ালৈকে বিতৰ্ক কিয় হয় আচলতে এইটো কথা বুজি নাপাওঁ ইমান এটা গৌৰৱোজ্জ্বল মানে ইতিহাস আছে ইমান মহান মহিষীসকলে প্ৰতিনিধিত্ব কৰিছে গতিকে এই সাহিত্য সভাৰ বিতৰ্ক হোৱাটো নিবিচাৰোঁ কিন্তু দেই এইবিলাক বন্ধ হ'ব লাগে এয়া অসমীয়া আমাৰ সমাজৰ মেৰুদণ্ড নামঘৰ ধুনীয়াকৈ বনাই লৈছে অস্থায়ীভাৱে আৰু ভিতৰত নাম চলি আছে মহিলাসকলে নাম লৈ আছে দিহা নাম লৈ আছে এইফালে যথেষ্ট মানুহৰ ভিৰ নামঘৰ কাষত নাম শুনিবলৈ মিলিজুলি টিমে কৰিলে নাম পৰিৱেশন কৰিলে ভাল লাগিলে শুনি বেলেগ ফালে যাওঁ ক'ত কি চলি আছে অকণমান চাই লওঁ এইটো পুৰাণ বিশেষ গছটো এইটো গছটোৰ কথাটো কৈ দিয়কচোন কি আছিলে संजीवनी सदाबहार प्लांट है सर সঞ্জীৱনী सदाबहार प्लांट है তো বন্ধুসকল আছোঁ সাহিত্য সভাৰ এইখন হ'ল প্ৰকাশনৰ যিখিনি মানে গ্ৰন্থৰ দোকান আছে এইখিনিত আছোঁ এইখিনি চাৰিওফালে এইটো ভাল লাগিছে চবতকৈ দেখি আৰু এইটোৱে হ'ব লাগে বাকীবিলাকো হ'ব নালাগে বুলি কোৱা নাই তথাপিতো এইটোৱে বিশেষ দোকানবিলাকত ভিৰ দেখিছোঁ বাৰু বিক্ৰী কেনেকুৱা সেইটো একচুৱেলি নাজানো এইফালেও দেখিছোঁ যথেষ্ট ভিৰ এইফালে গ্ৰন্থ মেলাৰ কিবা অনুষ্ঠান হৈ থাকে এইফালে অকণমান গৈ চাম কি আছে বাণী মন্দিৰ আছে ডাঙৰ আছে দেই আগবাগ আছে জেছ পাব্লিকেশ্যন বঢ়িয়া খুব সুন্দৰ ক'ত ঘৰ बिहार तो साहित्य सभा के लिए आया है कैसे पता चला कि साहित्य सभा चलते हैं असम में हम लोग गुवाहाटी में है ना বন্ধুসকল এইখন হ'ল বাণিজ্য মেলা এই অসম সাহিত্য সভাৰ লগত সংগতি ৰাখি পেলাই বহুত ধৰণৰ কাৰ্যসূচী চলি থাকে অকণমান বাণিজ্য মেলাটো সোমাই চাওঁ কি আছে যদি ভাল লাগে কিবা বস্তু ল'ম যদি নালাগে নলওঁ আপোনালোকক দেখাই দিওঁ অকণমান ইয়াতো মৃত সঞ্জীৱনী আছে এয়া এডাল গছক লৈ বিজনেছ তাৰ ফল আছে নাছে এইটো পিছৰ কথা তো হেণ্ডিক্ৰাফ্ট বুলি ক'ব পাৰি ভাল লাগিছে দেই বস্তুটো সজাই থ'বৰ কাৰণে মুঠতে এইফালে সম্পূৰ্ণ বজাৰ বেপাৰ বাণিজ্য আৰু কিমান দেখা দেখি এইবিলাক সকলো জেগাতে থাকে য'তে মেলা হয় ত'তে এনেকুৱা হয় আৰু অসম সাহিত্য সভাটো অলপ ডাঙৰ হৈছে আৰু যথেষ্ট মানুহ ভিৰ হয় গতিকে এটা কাম কৰিব বন্ধ কৰিব সময়তে দেখাই লওঁ অকণমান আপোনালোকৰ গোটেই ভিউটোৰ ওপৰত দেখাই লওঁ কাৰণ ইমান খোজকাঢ়ি ঘূৰি আপোনালোকক দেখুৱাটো সম্ভৱ নহয় ভাগৰ লাগি গৈছে গতিকে ওপৰৰ পৰা গোটেই ভিউটো চাওঁ ক'ত কি আছে দেখি ভাল লাগিব বহুত মানুহ হৈছে গতিকে ওপৰৰ ভিউটো অকণমান চাই লওক আপোনালোকে দিছোঁ এটা ড্ৰোন শ্বট
বন্ধুসকল লাহে লাহে মূল তোৰণৰ ফালে আহিছোঁ, মূল মঞ্চৰ ফালে আহিছোঁ, মণ্ডপৰ ফালে আহিছোঁ, য'ত ডাঙৰ ডাঙৰ মিটিংবিলাক হয়। এখন দেখিছে ইয়াতে মিটিং চলি আছে কিবা কিবি, আৰু আপোনালোকক খুব বেছি দেখাবলৈ মই যত্ন নকৰোঁ, কাৰণ আপোনালোকে ভিউটো দেখিলেই ওপৰৰ পৰা। আৰু ইয়াতে বিভিন্ন ধৰণৰ কাৰ্যসূচী চলি থাকে বিভিন্ন ফালে, গতিকে মই ইমান খুব বেছি আপোনালোকক ক'বলৈ নাযাওঁ, নিজে চাই লওক। আৰু সাহিত্য সভাৰ ভিতৰৰ চালে সময় ভিতৰৰ বিষয়বস্তু মই আপোনালোকক দেখাবলৈ বিচৰা নাই। আজিৰ ভিডিঅ'টোত একচুৱেলি গোটেই পৰিৱেশ, সামগ্ৰিক পৰিৱেশটো আপোনালোকক একচুৱেলি দেখাবলৈ মই যত্ন কৰিলোঁ, গতিকে দেখালোঁ। আজি এই ভিডিঅ'টোত ইয়াৰ পৰাই মই বিদায় মাগিলোঁ। আৰু নেক্সট কাৰ্যসূচী আছে কিবা কিবি, ৰাতিলৈ আছে আৰু কাইলৈ আছে, সম্পূৰ্ণ 5 দিন ধৰি পেলাই ইয়াতে কৰিছে। গতিকে আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'বিলাক। আৰু এই মাজুলীৰ পৰা আহি এই নাৰায়ণপুৰত কেনেকৈ কৰিলোঁ সেই ভিডিঅ'টো, অসম সাহিত্য সভাৰ সামগ্ৰিক এটা পৰিৱেশ দেখাবলৈ যত্ন কৰিলোঁ। গতিকে নিশ্চয় আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো লাইক কৰিব। আৰু যদি আপুনি আমাৰ নিউ ভিউৱাৰ্ছ হয় তেতিয়াহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আমি বিভিন্ন ধৰণৰ ভিডিঅ' দি থাকোঁ আমাৰ চেনেলত, আৰু ৰাইজৰ প্ৰেৰণা পাওঁ, ভাল লাগে, সেইকাৰণে ভিডিঅ' বনাবলৈ আগবাঢ়ি আহোঁ। গতিকে আপোনালোকো পুনৰ অনুৰোধ জনালোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ লগ পাম নতুন ভিডিঅ'ৰে। আজি যাওঁ, ধন্যবাদ।